কোনো লোন 31 ডিসেম্বর 2020 চনৰ আগত যদি এন পি এ হৈ গৈছে সেই লোনটো এই কমিটিৰ কনচিডাৰেশ্যনত নাহিব। লগতে যিটো ফেমিলিৰ ইনকাম ক্ৰাইটেৰিয়া আৰ বি আইৰ ক্ৰাইটেৰিয়াত নপৰে, ইনকাম যদি 1 লাখতকৈ বেছি আছে এই ফেমিলিবোৰ কনচিডাৰ কৰা নহ'ব। যিটো ফেমিলি ইনকাম টেক্স পে'মেণ্ট কৰি আছে, ফেমিলিৰ যিকোনো সদস্যই ইনকাম টেক্স পে'মেণ্ট কৰি আছে, তেখেতসকলকো এই স্কিমত ৰিলিফ স্কিমৰ বাহিৰত ৰখা হ'ব। যিটো ফেমিলিত এজনৰো অধিক লোন লোৱা মানুহ আছে তেখেতসকলকো এই স্কিমৰ বাহিৰত ৰখা হ'ব। আৰু লগতে আমাৰ যিটো ষ্টেণ্ডাৰ্ড প্ৰেক্টিচ আছে, চাৰিচকীয়া বাহন যদি থাকে তেতিয়াও এই পৰিয়ালটোৱে এই স্কিমৰ আওতাত বাহিৰত থাকিব। বেছিকলি এই স্কিমটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কৰিছে এই স্কিমটো হ'ল দুখীয়া মহিলাক সকাহ দিবৰ কাৰণে। কোনোবাই 5,000 টকা লৈছিলে, কোনোবাই 10,000 টকা লৈছিলে, কোনোবাই 12,000 টকা লৈছিলে, পইচাটো ঘূৰাই দিব নোৱাৰে, ঋণ হৈ গৈ গৈ আছে। এই দুখীয়া দৰিদ্ৰ মহিলাক সন্মানেৰে জীয়াই থকাৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কমিটি বনাই দিছে, আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিচৰা ধৰণে আগবাঢ়ি আছোঁ। কোনো লোনৰ পিৰিয়ড 24 মাহৰ কম হ'ব নোৱাৰিব। আৰু বিভিন্ন তেখেতসকলে ক্ৰাইটেৰিয়া মানে ধাৰ্য কৰি দিছে, তাৰ ভিতৰত আৰু এটা ক্ৰাইটেৰিয়া ধাৰ্য কৰি দিছে যে কিমান ইণ্টাৰেষ্ট ৰেট ল'ব পাৰে। ইণ্টাৰেষ্ট ৰেট লোৱাৰ সময়ত তেখেতসকলে কৈছে যে 5টা লাৰ্জেষ্ট কমাৰ্চিয়েল বেংক তাৰ এভাৰেজ বেছ ৰেট যিটো আছে তাৰ 2.75 টাইমছ ইণ্টাৰেষ্ট চাৰ্জ কৰিব পাৰে, কিন্তু তাতকৈ বেছি চাৰ্জ কৰিব নোৱাৰে। মাল্টিপল লেণ্ডিঙৰ অৰ্থটো হ'ল এটাতকৈ অধিক, অভাৰ বৰোয়িং এণ্ড ঘোষ্ট বৰোয়িং। ইয়াক লৈও আৰ বি আইৰ গাইডলাইনছটো বহুত স্পষ্ট আছে যে এজনী মহিলাই এটা ছেল্ফ হেল্প গ্ৰুপ বা এটা জইণ্ট লাইবিলিটি গ্ৰুপৰতকৈ বেছিক মেম্বাৰ হ'ব নোৱাৰে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যি মই কৈ আছোঁ এতিয়া, নট মোৰ দেন 2 NBFCs শ্বুড লেণ্ড টু দি ছেম বৰোৱাৰ।